हेलो गाइस की खबर আপোনালোক আশা কৰো নিশ্চয় ভালে আছে আজি বলকচোন আমাৰ ওচৰৰে ৰবৰ বনা গছ অলপ চাই আহো আমাৰ ওচৰতে আছে ৰবৰ কেনেকৈ বনাই আপোনালোকক দেখাই আছো মোৰ লগত মোৰ ভাইটি দেৱৰকি আছে চাই আহো বলকচোন কেনেকৈ ৰবৰ বনাই বলক তেন্তে ভিডিওটো আৰম্ভ কৰো গাইস এতিয়া ৰবৰ উৎপাদন কৰা ঠাইখিনিলৈ আহি পাইছো এই গছবিলাকৰ পৰা কেনেকৈ ৰবৰ উৎপাদন কৰে আপোনালোকে চাওকচোন এই বাটিটোত এনেকৈ ওপৰৰ পৰা আঠা জাতীয় বস্তু পৰি থাকে আৰু ইয়াতে ৰবৰ এনেকৈ উৎপাদন কৰা হয় গোটেইখন বাগান চাওকচোন ৰবৰ উৎপাদন কৰা লবৰগছৰ কাষতে এটা খৈৰাবাৰী শিৱ মন্দিৰ আছে মন্দিৰটো চাওকচোন কিমান ধুনীয়া পৰিৱেশটো আপোনালোকক গোটেইখিনি দেখাম চবফালে অকল ফুলেই চাওকচোন কিমান ধুনীয়া লাগিছে শিৱ মন্দিৰৰ ওচৰতে এখন গভৰ্ণমেণ্টৰ কলেজ বনাই আছে কলেজখনৰ পৰা সম্পূৰ্ণ হোৱাৰ পথতেই যেতিয়া কলেজখনৰ এডমিশ্যন প্ৰচেছ আৰম্ভ হ'ব আপোনালোকে এই ভিডিঅ'তে জনাই দিম খালি ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব গাইজ আজিলৈ এইখিনিয়ে যদি ভিডিঅ'টো চাই কিবা অলপ ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তেনে আজিলৈ ওলাইছোঁ জয় অসম